নমস্কাৰ। ভাৰতৰ ভিতৰত সবাতোতকৈ দীঘল দলংখন কি আৰু সেই দলংখন ক'ত অৱস্থিত আপোনালোকে জানেনে? আজিৰ ভিডিঅ'ৰ জৰিয়তে ভাৰতৰ সৰ্বোচ্চ দীৰ্ঘতম 10খন দলঙৰ নামৰ লগতে আৰু সেই দলংকেইখন ক'ত অৱস্থিত জানো আহক। ভাৰতৰ 10ম স্থানত থকা দীৰ্ঘতম দলংখন হ'ল গোদাৱৰী দলং, যাক কুব্বুৰ ৰাজমন্দি বাইপাছ দলং নামেৰে জনা যায়। এই দলংখন গোদাৱৰী নদীৰ ওপৰত অন্ধ্ৰপ্ৰদেশৰ ৰাজমন্দিত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 4.13 কিলোমিটাৰ। ভাৰতৰ 9ম স্থানত থকা দলংখন হ'ল আৰা চপৰা দলং। এই দলং গংগা নদীৰ ওপৰত বিহাৰৰ ভোজপুৰ জিলাত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 4.35 কিলোমিটাৰ। ভাৰতৰ 8ম স্থানত থকা দীৰ্ঘতম দলংখন হ'ল দীৰ্ঘা সোণপুৰ সেতু। এই দলংখন গংগা নদীৰ ওপৰত অৱস্থিত। ই ৰেল আৰু পথযুক্ত দলং। এই দলংখন বিহাৰৰ পাটনাত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 4.55 কিলোমিটাৰ। ভাৰতৰ 7ম দীৰ্ঘতম দলং হ'ল ভেম্বনাথ ৰেল দলং। এই দলংখন কেৰেলাৰ কোচিত অৱস্থিত ভেম্বনাথ হ্ৰদৰ ওপৰত আছে। ইয়াৰ দৈৰ্ঘ্য 4.6 কিলোমিটাৰ। ভাৰতৰ 6ম দীৰ্ঘতম দলং হ'ল বিক্ৰমশিলা সেতু। এই সেতু বিহাৰৰ ভাগলপুৰত গংগা নদীৰ ওপৰত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 4.7 কিলোমিটাৰ। ভাৰতৰ 5ম দীৰ্ঘতম দলং হ'ল বগীবিল দলং। এই দলংখন ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত অৱস্থিত ৰেল আৰু পথযুক্ত দলং। এই দলংখন অসমৰ ডিব্ৰুগড় জিলাত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 4.98 কিলোমিটাৰ। ভাৰতৰ 4ৰ্থখন দীৰ্ঘতম দলং হ'ল বান্দাৱলী সমুদ্ৰ সেতু। এই সেতু মুম্বাইৰ মহিম উপসাগৰত অৱস্থিত। ইয়াক ৰাজীৱ গান্ধী সাগৰ সেতু বুলিও জনা যায়। ইয়াৰ দৈৰ্ঘ্য 5.60 কিলোমিটাৰ। ভাৰতৰ 3ৰ্থখন দীৰ্ঘতম দলং হ'ল মহাত্মা গান্ধী সেতু। এই সেতু বিহাৰৰ পাটনাৰ গংগা নদীৰ ওপৰত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 5.57 কিলোমিটাৰ। ভাৰতৰ 2ৰ্থখন দীৰ্ঘতম দলং হ'ল দিবাং নদীৰ দলং। এই দলংখন অৰুণাচল প্ৰদেশৰ দিবাং নদীৰ ওপৰত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 6.20 কিলোমিটাৰ। ভাৰতৰ 1ৰ্থখন দীৰ্ঘতম দলং হ'ল ভূপেন হাজৰিকা সেতু, যাক ধলা শদিয়াৰ নামেৰে জনা যায়। এই দলংখন ব্ৰহ্মপুত্ৰ আৰু লুইত নদীৰ ওপৰত অৱস্থিত। ই অসমৰ তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াৰ দৈৰ্ঘ্য 9.15 কিলোমিটাৰ। ভিডিঅ'টো যদি ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।